হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবসাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবসাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবসাইটত আহিব পাৰিব ৱেবসাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2026 Bajrang car world Nagaon job vacancy তো Nagaon Bajrang car worldৰ ফালৰ পৰা প্ৰাইভেট জবৰ পোষ্ট মুকলি কৰা হৈছে ইয়াৰ লগতে বহুকেইটা ভাল পোষ্ট মুকলি কৰিছে যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে আজি এই ভিডিঅটো তেওঁলোকৰ কাৰণে আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে আগ্ৰহী হয় আজি এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিয়ৰ ট্ৰেডিং এ ট্ৰিপ এণ্ড ক্ৰেডিট কোঅপাৰেটিভ সোসাইটি ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ৰিলেশনশিপ অফিচাৰৰ বিভাগত লোকেল ক্যান্ডিডেট সকলে আবেদন কৰিলে প্ৰিপেয়াৰ্ড পাই যাব জব লোকেশনটো হৈছে পাটচালা আমবাৰী তো পোষ্টটো পাটচালা আমবাৰী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে স্যালাৰি 20 পৰা 30,000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব জবটো কৰাৰ বাবদ শিক্ষাগত অৰ্হতা মিনিমাম হায়াৰ সেকেন্ডাৰী পাস বিচাৰিছে আৰু এই পোষ্টৰ কাৰণে ফেচাৰ আৰু এক্সপেৰিয়েন্স দুই সকলে আবেদন কৰিব পাৰিব অনলি মেল সকলে আবেদন কৰিব পাৰিব আৰু যি সকল ফেচাৰ বা এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ৰিক্ৰুটমেন্টৰ কাৰণে পজিটিভ ক্ৰেডিট হিষ্টৰী ৰিকুৱেট বিচৰা হৈছে লগতে টু হুইলাৰ থকাটো কম্পালসৰি দুচকীয়া বাইক বা স্কুটি থাকিব লাগিব কম্পালসৰি ইয়াৰ লগতে ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰি দিয়া হৈছে গুটেসমূহ ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব আৰু এই জবটোৰ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণৰ ভাল বেনিফিট দিয়া হ'ব ইএসআইসি বেনিফিট এট্ৰেক্টিভ ইনসেন্টিভ ফিউল এক্সপেন্সেস তো এখিনি আপোনালোকে পাই যাব তো ইএসআইসি বেনিফিট দিয়া হ'ব যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি লগতে ইএসআইসি পাই যাব ইয়াৰ লগতে এট্ৰেক্টিভ ইনসেন্টিভ দিয়া হ'ব আৰু ঘোৰা পকা কৰাৰ বাবদ যেটো আপোনালোকৰ ফিউল খৰচ হ'ব এই ফিউলটো আপোনালোকক দিয়া হ'ব এটা নোট দিয়া হৈছে পাৰ্ট টাইম কমিশন বেসিস অলসো अवेलेबल তো আপোনালোকে যদি জবটো পাৰ্ট টাইম কমিশন বেসিছত কৰিব বিচাৰে তেওঁলোকে আবেদন কৰিব পাৰিব পাৰ্ট টাইম কমিশন বেসিছতো এই পোষ্টটো अवेलेबल আছে মেল এণ্ড ফিমেল ক্যান্ডিডেট ক্যান এপ্লাই নো এজ পাৰ তো এতে বয়সৰ সীমা মেনশন কৰা হোৱা নাই পুৰুষ মহিলা সকলোৱে আবেদন কৰিব পাৰিব তো যি সকল ইন্টাৰেস্টেড হয় সু পাৰ্টি সকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 8011091910 এই নম্বৰটো WhatsAppৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰিও পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এইমছ একাডেমি লেংটিচিঙা বঙাইগাঁও অসম তো পোষ্টটো মুকলি কৰা হৈছে এইমছ একাডেমি ফালৰ পৰা বঙাইগাঁও লোকেশনত প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সিকিউৰিটি গাৰ্ডৰ বিভাগত ডিউটি টাইমটো হৈছে ৰাতিপুৱা 8টা বজাৰ পৰা ৰাতি 3:30 লৈকে আপোনালোকে ডিউটি কৰিব লাগিব মানে আবেলি 3:30 লৈকে ডিউটি কৰিব লাগিব কোৱালিফিকেশন 8 পাস বিচাৰিছে 8 পাস অৰ এবভ তো 8 পাসৰ পৰা 10 পাস 12 পাসলৈকে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সাবজেক্ট টিচাৰ ইন আসামিজ ফুল টাইম অসমীয়া সাবজেক্ট পঢ়াব পৰাকৈ সাবজেক্ট টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে শিক্ষাগত অৰ্হতা আসামিজত এমএ কৰা ক্যান্ডিডেট বিচাৰিছে লগতে বিএড কৰা হ'ব লাগিব তাৰ পিছতে পোষ্ট আছে এসিস্ট্যান্ট টিচাৰ ইন সায়েন্স এসিস্ট্যান্ট টিচাৰৰ বিভাগত সায়েন্স পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে যাৰ কাৰণে শিক্ষাগত অৰ্হতা BSc with BEd MSc with BEd কৰা ক্যান্ডিডেট বিচৰা হৈছে ইয়াৰ পিছতে আছে এসিস্ট্যান্ট টিচাৰ ইন আৰবি পাৰ্ট টাইম এই পোষ্টটো পাৰ্ট টাইম কৰিব পাৰিব কোৱালিফিকেশন BA ইন আৰবিক with BEd MA ইন আৰবি তো MA আৰু BA আৰবিৰ ওপৰত MA BA যি সকলে কৰিলে সেই সকলে আবেদন কৰিব পাৰিব
ইয়াৰ পিছতে আছে এছিষ্টেণ্ট টিচাৰ ইন ITES ইয়াৰ কাৰণে কোৱালিফিকেশ্যন বি ভোকেশ্যনেল BSc IT any degree with computer knowledge computer diploma or relevant IT teaching experience বিচৰা হৈছে তো যিসকলৰ এই শিক্ষাগত অৰ্হতা বা এক্সপেৰিয়েন্স খিনি আছে তেওঁলোকে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো যিসকল আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলটোত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 8812810870 এই নম্বৰটোত WhatsAppৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰিও পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুলাই 15 তাৰিখলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বজৰং কাৰ ৱৰ্ল্ডৰ ফালৰ পৰা তো বজৰং কাৰ ৱৰ্ল্ডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে ৱৰ্কশ্বপ চেনেল মেনেজাৰৰ বিভাগত সাৰ্ভিসৰ কাৰণে আৰু এই পোষ্টটো মুকলি কৰা হৈছে নগাঁও লোকেশনত যিসকলে নগাঁৱৰ জব বিচাৰি থাকে তো আপোনালোকে যদি আগ্ৰহী হয় নগাঁও এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব সেকেন্ড পোষ্টটো মুকলি কৰিছে CCM ফৰ সাৰ্ভিস ফিমেল ক্যান্ডিডেট সকলে যদি আবেদন কৰে প্ৰিফাৰেড পাই যাব তাৰ পিছতে পোষ্ট আছে একাউন্টস এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে ৰিক্ৰুটমেন্ট কেটাৰ কাৰণে মিনিমাম 3 পৰা 4 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব অটোমোবাইল ফৰ সাৰ্ভিস পজিশনৰ কাৰণে তো প্ৰথম যোনটো ৱৰ্কশ্বপ জেনেৰেল মেনেজাৰ সাৰ্ভিসৰ পোষ্ট এই পোষ্টৰ কাৰণে অনলি মিনিমাম 3 পৰা 4 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে অটোমোবাইলৰ ওপৰত সেকেন্ড 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে একাউন্টস এক্সিকিউটিভৰ কাৰণে তো এটা সাৰ্ভিস পোষ্ট কেটাৰ কাৰণে 3 পৰা 4 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে আৰু একাউন্টস এক্সিকিউটিভৰ কাৰণে 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তো যিসকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে মেইল দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 69136484007 এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 6 জুলাইলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কাৰ্মেল স্কুল ডিগবৈ পোষ্টটো মুকলি কৰা হৈছে কাৰ্মেল স্কুলৰ ফালৰ পৰা ডিগবৈত ইয়াতে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে অফিচ ক্লেৰিকৰ বিভাগত শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট উইথ প্ৰফিচিয়েন্ট ইন MS অফিচ টাইপিং এণ্ড কম্পিউটাৰ এপ্লিকেশ্যন বিচৰা হৈছে তো এই পোষ্টৰ কাৰণে আপোনালোকৰ গ্ৰেজুৱেট যিসকলে কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে প্ৰফিচিয়েন্ট বিচৰা হৈছে MS অফিচ টাইপিং এণ্ড কম্পিউটাৰ এপ্লিকেশ্যন এক্সপেৰিয়েন্স থকা সকলে প্ৰিফাৰেড পাই যাব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ফিজিক্যাল ট্ৰেইনিং PT টিচাৰ শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে BPEd আৰু MPEd অৰ ইকুইভেলেন্ট বিচৰা হৈছে এক্সপেৰিয়েন্স থকা সকলে প্ৰিফাৰেড পাই যাব এই পোষ্ট কেটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম ৰিসেন্ট পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ ইয়াৰ লগতে সেলফ এটেস্টেড আপোনালোকৰ কপিজ সমূহ যিসমূহ ইয়াতে শিক্ষাগত অৰ্হতা বা এক্সপেৰিয়েন্স বিচৰা হৈছে তো এক্সপেৰিয়েন্সৰ সাৰ্টিফিকেট শিক্ষাগত অৰ্হতা সাৰ্টিফিকেট সমূহ ইয়াতে আপোনালোকে এটেচ কৰি এই মেইলত সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত এই ডকুমেন্ট সমূহ সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে নাইবা আপোনালোকে স্কুলৰ অফিচত ডাইৰেক্ট এই ডকুমেন্ট সমূহ জমা দিও পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 জুলাইলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ITC warehouse
ফ্লোৰ ছুপাৰভাইজাৰ এণ্ড DEO এই পোষ্টটো মুকলি কৰা হৈছে ITC ওয়্যাৰহাউছৰ ফালৰ পৰা ওয়্যাৰহাউছ ফ্লোৰ ছুপাৰভাইজাৰ আৰু ডাটা এন্ট্ৰি অপাৰেটৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে জব লোকেশন হৈছে কুকুমাৰা গুৱাহাটী লোকেশনত এই পোষ্ট কেইটা মুকলি কৰিছে যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব এক্সপেৰিয়েন্স 2 পৰা 3 বছৰ বিচাৰিছে স্যালাৰি পেজ ইন দা ইন্ডাষ্ট্ৰি নেগেটিবল তো ইন্ডাষ্ট্ৰি এন্ডাৰত এটা যথেষ্ট পৰিমাণৰ আপোনালোকক ভাল স্যালাৰি দিয়া হ'ব শিক্ষাগত অৰ্হতা অনলি হায়াৰ সেকেন্ডাৰী পাছৰ পৰা এবভ বিচৰা হৈছে তো যিসকলে হায়াৰ সেকেন্ডাৰী পাছ কৰিলে তো তেওঁলোকেও আবেদন কৰিব পাৰিব ইয়াৰ লগতে কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে তো আপোনালোকে এই কি ৰেসপন্সিবিলিটিজ সমূহ ভালদৰে ধ্যান ৰাখিব লাগিব মানে জানিব লাগিব ওয়্যাৰহাউছ এণ্ড ইনভেন্টৰী মেনেজমেণ্ট ষ্টক হেণ্ডলিং লোডিং এণ্ড ডিস্পেক্ট মনিটৰিং মেইনটেইনিং ইনৱাৰ্ড আউটৱাৰ্ড মেটেৰিয়েল ৰেকৰ্ডছ টিম হেণ্ডলিং বেসিক কম্পিউটাৰ নলেজ এক্সেল আৰু লজিষ্টিক সফটৱেৰ তো এইখিনি আপোনালোকে ভালদৰে জনা হ'ব লাগিব তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 5 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেক্স সিমেন্টৰ ফালৰ পৰা গ্ৰীণ ভেলী ইণ্ডাষ্ট্ৰিয়েল লিমিটেডৰ আণ্ডাৰত পোষ্ট মুকলি কৰিছে ব্ৰেণ্ডিং এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰিছে ফিল্ড ৰোলত জব লোকেশনটো হৈছে শিলচৰ তো আপোনালোকে এই পোষ্টটো শিলচৰ লোকেশনত কৰিব পাৰিব শিক্ষাগত অৰ্হতা ইয়াৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে লগতে MBA ইন মাৰ্কেটিং সকলে প্ৰিফাৰেড পাই যাব স্যালাৰি 18000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব এই পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে অতি সোনকালে আবেদন কৰি ল'ব আৰু ইয়াতে আপোনালোকৰ ফিল্ড বেস ব্ৰেণ্ডিং এণ্ড মাৰ্কেটিং এক্টিভিটিজ ট্ৰেভেল এক্ৰছ বৰাক ভেলী মিজোৰাম এণ্ড ত্ৰিপুৰা তো এইকেইটা লোকেশনত আপোনালোকে অলপ ঘূৰা পকা কৰিব লাগিব তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কৌশল্য গ্ৰুপৰ ফালৰ পৰা FMCG পোষ্ট কোৱালিটি অফিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে আৰু এই পোষ্টৰ কাৰণে ফিচাৰ সকলে আবেদন কৰিব পাৰিব এলিজিবিলিটি বেচেলাৰ ডিগ্ৰী ইন ফুড টেকনলজি তো যিসকলে ফুড টেকনলজিৰ ওপৰত বেচেলাৰ ডিগ্ৰী কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব ফিচাৰ ওয়েলকাম কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে গোটেইসমূহ ভালদৰে বা পঢ়ি চাই ল'ব যিসকল এলিজিবল হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ